হাই হেল্ল' নমস্কাৰ গাইছ, এতিয়া মই বৰ্তমান আহি আছোঁ ৰংঘৰত। আৰু আজি কি হয় ৰংঘৰত, মানে আজি যিহেতু বিহু, ৰঙালী বিহু, মোৰ ফালৰ পৰা মানে সকলোকে ৰঙালী বিহু শুভেচ্ছা দিছিলোঁ। আৰু ৰঙালী বিহু আৰু ৰংঘৰত আজি কি কি হয় গোটেইখিনি দেখাইছোঁ। আৰু মোৰ লগত আহিছে মাইনা, আমাৰ যোৱাতে হয়। তো আজি ৰংঘৰত কি কি ওলাই চব দেখাইছোঁ নে কি কওঁ মাইনা? অঁ বঢ়িয়া, গোটেইখিনি দেখাম নে কি আজি যি মানে যি ওলায়? আৰু আমি চাবৰ কাৰণে আহিছোঁ, যোৰহাটৰ পৰা আহিছোঁ চাবৰ কাৰণে। আজি যি ওলায় গোটেইখিনি তোমালোকক দেখাইছোঁ আৰু চাই থাকা ভিডিঅ'টো বন্ধু। এইফালে গাইজ সোমোৱাৰ লগে লগে মানুহ চাওক না বে গাইজ, ধুনীয়া ধুনীয়া ছোৱালীবোৰ। মই প্ৰেমতে পৰিলোঁ। অঁ এইফালে এইফালে মানে ঢেৰ ছোৱালী, মানে কাক চাওঁ এনেই চাইছে। আৰে চাইছে ন, দেখিছ নাই কেনে চাইছে, কেনেকৈ দেখিছ নাই মোলৈ, মই পৰি যাম নে সিহঁতে আমি ধৰিবই পৰা নাই। আৰু এইফালে গাইজ আহিছে মোৰ লগত ৰাহুল, আৰু এইফালে ফটো শ্বুট দেখিছে। মোৰ লগতো মাৰিব পাৰোঁ, সিমান ধুনীয়া ধুনীয়া ছোৱালী পৰি যা। অ' মই পৰি যাম দে, ধৰিবি দেখিছে ইমান মানুহ। আমি আহি আছো লগতে ধুনীয়া ছোৱালী। ৰ'বা ক'ত যোৱা আকৌ, মাতিছা মাতি লৈ মেলি ক'ত যোৱা, কি লাগে অপনৰ কথা কয়, বাদ দিয়া তই মোৰ কথা পাতা, মোৰ কথা কোৱা কি কবা, চাওঁ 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 মোবাইলো চাওঁ, ভাল লাগে তই মোবাইলটো ভাল লাগিছে, মোবাইলো দেখুৱা ন, মোবাইলো চাওঁ মোবাইলো চাওঁ চাওঁ মোবাইলটো কেইটকা আছে চাওঁ, ৱা 300 টকা আছে, কেইটকা 300 টকা দেখিছোঁ যে, আৰু আছে আৰু আছে, মোক এইটো যোৱাকে ন এটা দিয়া, চিপ্চা দিয়া, আ দিয়া না, আরে কিয় আ গাইজ মানে ভিডিও চিডিও বনাবলে বেয়া, মানে চিনি পাই যাও বলে কই দিয়া ন, তারপর আর কি ভিডিও বনাবি আর, ও ফটো কই মাও বলে লাস্ট কইবে লাগিল লাগে, মানে কি বিগ ফ্যান দে, বিগ ফ্যান বিগ ফ্যান লাগে এতে, মানে বিগ ফ্যান লাগে দে গাইজ, ইমান গরম মানে ফ্যান এখন দরকার হয়েছে, ফাইনালি মানুষে পাই গল, ফাইনালি মাত দে মোৰ গৰম লাগিছে, ফেন বিগ ফেন লাগে, মই বিচাৰি ফুৰিছোঁ আৰু পাই গ'লো, পাই গ'লো, হাঁহিছে কিয় লাষ্ট কৰিছে মানে। আৰু গাইজ বেছি টাইম নালাগে, আৰু ৰংঘৰত থকা মানুহবোৰ আফ্ৰিকান বনিবলৈ অলপ ৱেইট কৰক আৰু দেখি পাই যাব, মানে হয় নাই বাৰু আফ্ৰিকান বনি যাব নাই বাৰু, আমাৰ ৰংঘৰত থকা মানুহবোৰ মানে ৰংঘৰত মানুহ থকাখিনি মানে খিচিৰি খাবৰ কাৰণে মানে চব বহি আছে, মানে চব বহি আছে, মানে ৰংঘৰত মানে যোনখিনি আহিছে ন বহি আছে, মানে ল'ৰা ছোৱালী মানে চব মানে ধৰি লৈ খিচিৰি খাবলৈ চব ৰখি বহি আছে মানুহবিলাক, হেল্ল' খিচিৰি খাবলৈ বহি আছে, খিচিৰি যেতিয়া দিব চব মানে খিচিৰি খাইহে উঠিব বোলে, শপত খাইছে গাইজ, খিচিৰি খোৱা মানুহ বেছি মানে চব বহি আছে, মানে এইফালে ধুনীয়া ধুনীয়া ছোৱালীবোৰ মানে, অঁ হাঁহি মই পৰিয়ে যাম এতিয়া গাইজ, ই ইংলিছত কথা পাতিব বোলে, পাত যা মই নাপাতো, আৰে গুগল ট্ৰান্সলেট কৰ, জল্দি উলিয়া মোবাইল উলিয়া, গুগল ট্ৰান্সলেট কৰ, আৰে এতিয়া ট্ৰান্সলেট কৰ। আৰু গাইজ মোৰ দুখ লাগিছে, মানে দুখ লাগিছে মই কোলা বুলি নহয়, ছোৱালীখিনি যে আফ্ৰিকান হৈ যাব সেইকাৰণে দুখ লাগিছে, নাচনীখিনি আফ্ৰিকান হৈ যাব, আফ্ৰিকাত যাব নালাগে এতিয়া, ইয়াত ছোৱালী হৈ গ'ল আফ্ৰিকান, চব আফ্ৰিকান হৈ যাব, আফ্ৰিকাৰ ৰংঘৰতে আছে মানে হৈ যাব অলপ, এই ধুনীয়া ছোৱালীজনী হৈ যাব, হাঁহিছে মানে আৰু ধুনীয়া লাগিছে, কি ভিডিঅ'। আৰু গাইছ এইফালে ভিতৰত চাব পাৰে ইমান মানুহ মানে ন, বহুত মানুহ হৈছিলে আজি, আৰু মানে এনেকুৱা প্ৰব্লেম দিছে নেটৱৰ্ক, নেটৱৰ্কৰ প্ৰব্লেম দিছে মানে কাৱলৈও ফোন নোযোৱা হৈ গ'ল, মানে ফোনটো এনেকুৱা হৈ গৈছে মানে। আৰু এটা কথা গাইজ, এনেকৈ ন ছোৱালীবোৰ নাচিলে সঁচাকৈ বিহু ড্ৰেছত মানে বহুত ধুনীয়া লাগে, বহুত ধুনীয়া মানে বহুত ধুনীয়া, আৰু কাৰ কাৰ এনেকৈ মানে ল'ৰাবোৰক কৈছোঁ, কাৰ কাৰ ভাল লাগে কমেণ্ট কৰিছোঁ। আৰু গাইজ ব্লগটো ইয়াতে মানে শেষ কৰিলোঁ, আৰু যি দেখালোঁ দেখালোঁ, মানে ইমান মানুহ হৈছে ন দেখাবই মানে একো পৰা নাই, আৰু যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিয়া।